So good morning everyone. Welcome to ADRE. Okay. So basically আজি আমি আমাৰ ক্লাছত কৰিব গৈ আছো প্ৰফিট এণ্ড লছ ওকে সো যিবিলাক ইম্পৰ্টেণ্ট কুৱেশ্যনছ হয় প্ৰফিট আৰু লছ ৰিলেটেড আপোনালোকৰ যিবিলাক এক্সাম অৰিয়েণ্টেড কুৱেশ্যনছ হয় বা যিবিলাক প্ৰবেবল কুৱেশ্যনছ হয় তো গোটেইখিনি আমি ডিছকাছ কৰিম প্লাছ আমাৰ অকণমান থিয়ৰী পাৰ্ট আছে সেইখিনি ডিছকাছ কৰিম সো এইটো পাৰ্ট 1 হয় প্ৰফিট এণ্ড লছৰ তো আজি আমি থিয়ৰী প্লাছ সাম প্ৰবলেমছ ডিছকাছ কৰিম কিছুমান নিউমেৰিকেলছ এণ্ড অন দ্য নেক্সট লেকচাৰ আমি অকল নিউমেৰিকেল ডিছকাছ কৰিম ওকে সো থিয়ৰী পৰ্চনটোৰ কাৰণে নেক্সট ক্লাছত নাপাব আপোনালোকে সো এইটো ক্লাছতে থিয়ৰী পৰ্চনটো চাই লওক এণ্ড মষ্টলি আজি আমি কিছুমান কুৱেশ্যনছো ডিছকাছ কৰিম ওকে তো ষ্টাৰ্ট কৰোঁ ঠাণ্ডা বহুত পৰিছে ন মই একদম পুৰা মাফলাৰ চাফলাৰ মাৰি আছোঁ একদম পুৰা ঠাণ্ডা বহুত পৰিছে একচুৱেলি ইয়াতে গুৱাহাটীটো হয় বাৰু ঠিক আছে ষ্টাৰ্ট কৰিছোঁ অ'কে চ' ষ্টাৰ্টিংটো হ'ল কষ্ট প্ৰাইচ অ'কে চ' কষ্ট প্ৰাইচটো কি হয় প্ৰাইচ এট হুইচ আৰ্টিকেল ইজ পাৰ্চেছ ইজ কল্ড দ্য কষ্ট প্ৰাইচ আমি যিটো দামত এটা বস্তু কিনো সেইটোকে কষ্ট প্ৰাইচ বুলি কয় সেইটো মনত ৰাখিলে হ'ল আৰু সেইটোক জেনেৰেলি চি পি বুলি ডিনোট কৰা হয় আপুনি দোকানত গৈ কিনে ছাপ'জ মই এজন দোকানী হয় তো মই যাই কিনে বস্তুটো যেতিয়া কিনিম তেতিয়া সেইটো মোৰ কাৰণে কি হ'ব কষ্ট প্ৰাইচ আকৌ মই সেইটো যেতিয়া বেচিম আহি কিনে মোৰ দোকানত সেইটো হৈ যাব চেল প্ৰাইচ অ'কে তো কষ্ট প্ৰাইচ যিটো মূল্যৰে বস্তুটো কিনা হয় সেইটোক কোৱা হয় চি পি আৰু সেইটোক চি পিৰে ডিনোট কৰা হয় বা কষ্ট প্ৰাইচ বুলি কোৱা হয় ঠিক আছে নেক্সট চেল প্ৰাইচ মোৰ ষ্ট'ৰত সেই বস্তুটো মই যেতিয়া বিকিম বা বেচিম তেতিয়াহ'লে যিটো প্ৰাইচত মই বেচিম সেইটো প্ৰাইচত কোৱা হ'ব চেল প্ৰাইচ অ'কে এতিয়া কষ্ট প্ৰাইচ আৰু চেল প্ৰাইচৰ পৰা আমি কেনেকৈ পাম প্ৰফিট বা লছ আমি যিটো প্ৰাইচত বেচিম ছাপ'জ এটা বস্তু এজন দোকানীয়ে আনিলে কিনি উইথ এ প্ৰাইচ অফ 1000 ৰুপিজ অ'কে আৰু তেওঁ বেছি দিলে সেই বস্তুটো 1200 তো তেওঁৰ প্ৰফিট পাৰ্চেণ্ট কিমান হ'ব বা তেওঁৰ প্ৰফিট এমাউণ্ট কিমান হ'ব 1200 মাইনাছ 1000 মানে 200 টকাটোৰ প্ৰফিট হ'ব ঠিক তেনেকুৱা তেওঁ যদি কিনি আনে বস্তুটো 1000ত বাট বিকি দিয়ে 8000 ৰুপিজত ডিউ টু চাম ৰিজনছ তো তেওঁৰ কি হ'ব তেতিয়াহ'লে তেওঁৰ লছ হ'ব 200 টকাৰ বা 200 টকাৰ লছ হ'ব তেওঁ অ'কে চ' সেইটো হ'ব চেলিং প্ৰাইচ তো চেলিং প্ৰাইচটো কিহেৰে ডিনোট কৰা হয় এছ পিৰে ডিনোট কৰা হয় ৰাইট ঠিক আছে প্ৰফিট হ'ব লাগিলে কি হ'ব চেলিং প্ৰাইচ বেছি হ'ব লাগিব অ'কে তো প্ৰফিট মানে কি হ'ব চেলিং প্ৰাইচ মাইনাছ কষ্ট প্ৰাইচ অ'কে দেন লছ হ'লে কি হ'ব কষ্ট প্ৰাইচটো কিনা দামটো বেছি হ'ব বেচা দামতকৈ ৰাইট তো লছ হ'লে কি হ'ব চি পি মাইনাছ এছ পি কৰা যায় প্ৰফিট পাৰ্চেণ্টেজ কেনেকৈ ওলোৱা যায় তো প্ৰফিট পাৰ্চেণ্টেজ ইজ ইকুৱেল টু প্ৰফিট বাই চি পি ইনটু 100 অ'কে প্ৰফিট পাৰ্চেণ্টেজ মানে কি হয় প্ৰফিট বাই চি পি ইনটু 100 এনেকৈ ওলোৱা হয় অ'কে চ' এতিয়া যদি আপোনালোকে অবজাৰ্ভ কৰে যে প্ৰফিট পাৰ্চেণ্টেজ কেনেকৈ ওলাব যিটো আপোনাৰ প্ৰফিট হ'ব প্ৰফিট ডিভাইডেড বাই চি পি ইনটু 100 এতিয়া প্ৰফিট কেনেকৈ পাম মই প্ৰফিট পাম মই আপোনাৰ যিটো চেল প্ৰাইচ কৰিলে মাইনাছ চি পি বাই চি পি চেল প্ৰাইচ মাইনাছ কষ্ট প্ৰাইচ কৰিলে মই হেৰিটো পাম প্ৰফিট এমাউণ্টটো পাম ৰাইট ইনটু 100 কৰি দিলে মই কি পাম প্ৰফিট পাৰ্চেণ্টেজ পাম ৰাইট ঠিক আছে অ'কে নেক্সট লছ পাৰ্চেণ্টেজ কেনেকৈ ওলাম লছ হ'লে কি হ'ব লছ হ'লে ইন কেছ অফ বস্তুটো লছ হয় বস্তুটোৰ চি পিটো ডাঙৰ হ'ব এছ পিৰ কম্পেয়াৰত কিয় হ'ব বিকজ বস্তু এটা মই আনিলোঁ কিনি কষ্ট প্ৰাইচ 1000 দি কিনে মই সেইটো বিকি দিলোঁ ৰুপিজ 800 তো অবভিয়াছলি কষ্ট প্ৰাইচটো মোৰ কিনা দামটো বেছি আছিলে ডেটছ ৱাই চি পি ইজ গ্ৰেটাৰ দেন এছ পি হয় তো লছ পাৰ্চেণ্টত কি হ'ব চি পি মাইনাছ এছ পি বাই চি পি ইনটু 100 অ'কে ইজি হয় বা এইটোকে কি কোৱা হয় চি পি মাইনাছ এছ পিটোকে কিয় কোৱা হয় লছ এমাউণ্ট বুলি কোৱা হয় কিমানখিনি টকাৰ লছ হ'ল সেইটো চি পি মাইনাছ এছ পি কৰি আপোনাৰ কেলকুলেট কৰা হয় ৰাইট ঠিক আছে অ'কে তাৰ পাছত চেলিং প্ৰাইচ ফৰ্মুলা অ'কে এতিয়া চাওক চেলিং প্ৰাইচৰ ফৰ্মুলা এছ পি ইজ ইকুৱেল টু চি পি 1 প্লাছ প্ৰফিট পাৰ্চেণ্টেজ বাই 100 এইটো কেনেকৈ আহিলে অ'কে এইটো আগৰ যিটো আছিলে আগৰ যিটো মোৰ ফৰ্মুলা আছিলে মই কি পাইছিলোঁ প্ৰফিট পাৰ্চেণ্টেজ ইজ ইকুৱেল টু হয় কি মোৰ যদি মোৰ প্ৰফিট হৈছে
প্ৰফিট হলে মোৰ কি হ'ব SP ডাঙৰ হ'ব SP minus CP upon CP into 100 ৰাইট মোৰ এইটো হয় নহলে মোৰ যদি মই SP উলাব খোজো ইয়াৰ পৰা এই ফৰ্মুলাটোৰ পৰা যদি মই SP উলাব খোজো মই কেনেকে উলিয়াম এতিয়া মোৰ SP minus CP এটো সাইডে ৰাখিলো এটা এটা বস্তু চাক CP টো তলত আছে ডিনোমিনেটৰ ৰাইট সাইডত লেফট সাইডে লৈ গলে কি হ'ব CP টো গুছি যাব ওপৰত মাল্টিপ্লাই CP হৈ যাব আৰু ডিভাইডেড বাই 100 হৈ যাব ওকে divided by 100 হৈ যাব because 100 to এটো সাইডে মাল্টিপ্লাই আছে হেতু সাইডে গলে ডিভাইড হৈ যাব ওকে তো এটো সাইডে যদি মই SP ৰাখো তেনে হলে মই কি পাম CP to এটো সাইডে আহি যাব that is profit into CP by 100 plus of CP এটা CP যদি মই দুটাৰ পৰা কমন লও CP ইয়াৰ পৰা কমন ললো ইয়াৰ পৰা কমন ললো ইয়াৰ পৰা CP কমন ললে কিমান হ'ব 1 ৰব আৰু 1 টো আগত নিলিখো মই 1 টো পিছত লিখো ৰাইট ইউজাৰটো ক'ত আছে ইয়াতে ক্লিক কৰিলে গোটেই ক্লিন হৈ যায় বা sir okay anyway বাদিও সৰি কিমান হৈ যাব এটো CP যদি মই লিখিছো CP লিখিলে কিমান হ'ব CP কমন ললে ইয়াতে থাকিব profit percentage divided by 100 plus 1 is equal to SP okay same formula আহিলে ইয়াতে চাও এটো পুৰা সেম ফৰ্মুলা আহিলে সো মই যেতিয়া এটা ম্যাথছ বিলা কৰিম যেতিয়া মই ম্যাথছৰ কোৱেশ্চনছ বোৰ কৰিম মই এটো ফৰ্মুলাও মুখস্থ নকৰো এটো ফৰ্মুলাও মুখস্থ নকৰো লিটাৰেলি মোৰ এটো ফৰ্মুলা মুখস্থ নাই মোৰ এটো ফৰ্মুলাও মুখস্থ নাই মই ক'ব যাও এটো মুখস্থ নাই এটো মুখস্থ নাই বাট মই অলৰেডি এটোৱে মুখস্থ কৰিব লাগিব অলৰেডি মই অকল এটোৱে মুখস্থ কৰিব লাগিব ঠিক আছে অকল এটো মুখস্থ কৰিলে মোৰ গোটেইখিনি আৰু এটোতকৈ বেছি ইম্পৰ্টেন্ট এই পাৰ্টটো বিকজ মই যদি এটো ফৰ্মুলা সেম লছৰ কাৰণে ইউজ কৰো মোৰ আনসাৰটো জাস্ট নেগেটিভত আহিব বুজিছে নে নেগেটিভত কিয় আহিব লছ হলে কি হয় সিপি ডাঙৰ হয় এসপি কে মোৰ কষ্ট প্ৰাইসটো ডাঙৰ হয় ইন হেইটো কেছত এসপি মাইনাস সিপি কি আহিব এটো কেছত এসপি মাইনাস সিপি লেস দেন 0 আহিব নেগেটিভ আহিব না এখিনি বস্তু হয় না নাই তো সেই কাৰণে মোৰ এইটো সেম ফৰ্মুলা প্ৰফিট আৰু লছ দুটাৰ কাৰণে ইউজ হ'ব প্ৰফিটত জাস্ট প্লাস আহিব আনসাৰটো লছত কি হ'ব জাস্ট নেগেটিভ আহিব ক'ব গলে এটো মোৰো মুখস্থ নাই বা মোৰো মনত নাই সো এটো মুখস্থ কৰিব নালাগে জাস্ট বুজক SP টো কেনেকে ডিৰাইভ হল এই ফৰ্মুলাটো কোৰ পৰা আহিল হেতু বস্তু জাস্ট বুজিলে হল যে আমি আমাৰ মেইন যেটো আছিল হেতুৰ পৰা আমি SP টো উলাইছো তেতিয়া এইটো আহিলে এইটো আকৌ বেলেগ ফৰ্মুলা নহয় ৰাইট তো যেতিয়া আমি কোৱেশ্চনছ বিলা কৰিম সব এইটোতে পুট কৰিম ওকে এইবিলাক মুখস্থ কৰাৰ দৰকাৰ নাই ঠিক আছে এইবিলাক মুখস্থ কৰিলে এনে হেক্টিক হ'ব না আপোনালোকৰ সো এইবিলাক মুখস্থ কৰা কোনো দৰকাৰ নাই আমি এনেকৈ কৰিম ওকে now to CP okay so লছৰ কাৰণেও কেনেকুৱা হ'ব লছৰ কাৰণে সেম হ'ব ইয়াতে লছৰ কাৰণে কি উলাম সাম আমি এটা লছৰ কাৰণে SP টো কেনেকৈ উলাই তো যদি লছ হয় মোৰ ইন কেস অফ মোৰ লছ হয় লছ পার্সেন্টেজ মই কি লিখো লছ পার্সেন্টেজ লিখো মই CP minus SP by CP into 100 right তো এতিয়া মোৰ কি হ'ব লছ পার্সেন্ট into CP by 100 হৈ যাব is equal to কি পাম মই CP minus SP পাম ওপৰত right তেতিয়া হলে মোৰ যদি SP2 যদি চাও SP2 নেগেটিভত আছে ন তো SP2 মই এটো সাইডে লৈ আহো তেনে হলে এই গুটেই টাৰ্মটো মই এটো সাইডে নি দিম right এই গুটেই টাৰ্মটো এটো সাইডে নিলে কি হ'ব লছ পার্সেন্ট into CP by 100 হ'ব ওকে এটো কনফিউজ হোৱা নাই SP2 ৰাইট সাইডে নেগেটিভত আছে লেফট সাইডে আনিলে হৈ যাব পজিটিভ আৰু এই গুটেই হোল পাৰ্টটো আছে আপোনাৰ পজিটিভত ৰাইট সাইডে লৈ গলে হৈ যাব এখিনি নেগেটিভ ৰাইট তো এটো কি হৈ যাব CP যদি মই কমন লও CP কমন ললে 1 minus loss percent by 100 okay so এটো হৈ গল মোৰ SP formula
ওকে ইন কেছ যেতিয়া মোৰ লছ হয় ওকে চ' এইবিলাক ফৰ্মুলা জেনেৰেলি মুখস্থ কৰিব নালাগে বাট মই ডেৰিভেশ্যনটো দেখাইছোঁ কেনেকৈ ওলাম বিকজ আমি যেতিয়া আমি কুৱেশ্যন কৰিম আমি এইটোত বহাই কিনে গোটেইখিনি আনচাৰ ওলাম ওকে বাছ এইটো মনত ৰাখি লওক যে কেনেকৈ ওলাইছোঁ এছ পিটো এছ পি আৰু চি পিৰ ৰিলেশ্যন বা এছ পি আৰু প্ৰফিট পাৰ্চেণ্টেজ লছ পাৰ্চেণ্টেজৰ ৰিলেশ্যন জাষ্ট সেইখিনি মনত ৰাখিলে হ'ল ওকে when profit the cost price formula okay এইটো দেখাত ইমান ডেঞ্জাৰ ভয়ংকৰ লাগিছে না ফৰ্মুলাটো এইটো ক'ব গ'লে মোৰো মনত নাই তো এইটো কেনেকৈ ওলাম মই সেইটো দেখাই আছোঁ তো ক'ৰ পৰা আহিলে যেতিয়া প্ৰফিট হয় আকৌ মেইন ফৰ্মুলাটোৱে লাগিব বুলি ক'লো যে মই প্ৰফিট পাৰ্চেণ্টেজ ইজ ইকুৱেল টু কি হয় SP minus CP by CP into 100 okay SP minus CP by CP into 100 তো ইয়াৰ পৰা মোৰ যদি কষ্ট প্ৰাইজৰটো যদি মই ল'ব খোজো তো মই ইয়াতে কি হ'ব কষ্ট প্ৰাইজ ইনটু প্ৰফিট পাৰ্চেন্টেজ ইজ ইকুৱেল টু SP মাইনাছ কষ্ট প্ৰাইজ ওকে এইটো সাইডে মোৰ 100 টো মাল্টিপ্লাই হৈ আছে এইটো সাইডে আহিলে মোৰ 100 টো ডিভাইড হৈ যাব ওকে এইটো সাইডে আহিলে মোৰ 100 টো কি হৈ যাব ডিভাইড হৈ যাব এতিয়া মোক কি লাগে এতিয়া মোক CP টো এটা সাইডে লাগে তাৰ পৰা মই CP ৰ ভ্যালুটো উলাব লাগিব ৰাইট তো মোৰ CP টো এইটো সাইডে আহিলে CP প্লাস হৈ যাব CP টো এইটো সাইডে আহিলে প্লাস হৈ যাব CP প্লাস CP into profit percent divided by 100 is equal to more SP হয় right ঠিক আছে ইয়াৰ পৰা যদি মই CP কমন লওঁ মোৰ কি বাচিব চাওক ইয়াৰ পৰা যদি মই CP কমন লওঁ 1 plus profit percent by 100 is equal to more SP হ'ব right ইয়াৰ পৰা CP মোৰ কি আহিলে CP is equal to SP ৰ তলত SP divided by 1 plus profit percent divided by 100 okay 1 plus profit percent divided by 100 so বুজি পালে যে এইটো যেটো মোৰ ফৰ্মুলা ডিৰাইভ হৈছে এই ফৰ্মুলাটো কোৰ পৰা ডিৰাইভ হৈছে এই মেইন ফৰ্মুলাটোৰ পৰা ডিৰাইভ হৈছে তাৰ পৰা মই CP ৰ ভ্যালুটো পাইছো ওকে প্ৰফিটৰ কাৰণে এনেকৈ পালো লছৰ কাৰণে সেমে হ'ব ওকে সো লছৰ কাৰণে সেমে হ'ব সেম প্ৰসেসে কৰিম লছৰ কাৰণে হেতুৱে হ'ব ওকে ঠিক আছে প্ৰসেসটো সেমে আছিল লছৰ কাৰণে তো মাৰ্ক প্ৰাইস the price tagged on an articles is called mark price মানে কি হয় আপোনালোকৰ এটা বস্তু যেটো on MRP টাইপ কে দিয়া থাকিব যেটো লিখা দামটো থাকিব যে মাৰ্ক প্ৰাইস আছে বস্তুটো 200 টকা বাট আমি আপোনাক দিম 10% ডিসকাউন্ট হয় না সো 200 টকাৰ 10% মানে হয় কিমান হ'ব 20 rupees হৈ যাব মানে আলটিমেটলি আপুনি বস্তুটো কিমানত পাব 200 minus 20 that is 180 rupees ত পাব হেতু কি কোৱা হয় মাৰ্ক প্ৰাইস বুলি কয় এই যিবিলাক শ্বৰুম বাগেৰা যিবিলাক থাকে তাতে কি হয় এটা মাৰ্ক প্ৰাইস থাকে কয় যে এই মাৰ্ক প্ৰাইসৰকে আমি কম দামত দি আছো আপোনাক যে 20% বা 30% ডিসকাউন্টত আমি বস্তুটো দি আছো ওকে ৰাইট so discount is equal to কি হয় মাৰ্ক প্ৰাইস মাইনাস সেল প্ৰাইস তো মাৰ্ক প্ৰাইসটো যেটো থাকে তাৰ পৰা আমি সেল প্ৰাইসটো অলপ কমত দিয়া যায় জেনেৰেলি কাস্টমাৰক তো সেইখিনিকে কি বুলি কয় ডিসকাউন্ট বা ৰেহাই বুলি কোৱা হয় আৰু ডিসকাউন্ট পাৰ্চেন্টেজটো কেনেকৈ ওলোৱা হয় ডিসকাউন্ট পাৰ্চেন্টেজটো ওলোৱা হয় সো ডিসকাউন্ট পাৰ্চেন্টেজটো কেনেকৈ ওলোৱা হয় কিমানখিনি ডিসকাউন্ট দিছে বস্তুটোৰ যিমানখিনি মাৰ্ক প্ৰাইস আছে ওকে মাৰ্ক প্ৰাইস আছে ওপৰত কি কৰিম আমি মাৰ্ক প্ৰাইস মাইনাস সেল প্ৰাইস ইনটু 100 কৰিম ওকে মাৰ্ক প্ৰাইস মাইনাস সেল প্ৰাইস into 100 মানে হেতুকে কি কোৱা হয় মাৰ্ক প্ৰাইস মাইনাস সেল প্ৰাইসটো কি কোৱা হয় মাৰ্ক প্ৰাইস মাইনাস সেল প্ৰাইসটো কোৱা হয় ডিসকাউন্ট ওকে সো আলটিমেটলি আমি ডিসকাউন্ট পার্সেন্টেজটো হেনেকে উলাও যে আমাৰ কিমানখিনি ডিসকাউন্ট এমাউন্ট আছে ডিসকাউন্ট পার্সেন্টেজটো আমি কেনেকে উলাও কিমানখিনি আমাৰ ডিসকাউন্ট এমাউন্ট আছে ডিভাইডেড বাই মাৰ্ক প্ৰাইস ইনটু 100 কৰিলে আমি কি পাই যাও ডিসকাউন্ট পার্সেন্ট পাই যাও ওকে ৰাইট ঠিক আছে তো এইখিনি বস্তু ইম্পৰ্টেন্ট বস্তু আছিল ফৰ্মুলা যাৰ প্ৰসত আমি কোৱেশ্চন আনসাৰ বিলাক কৰিম ঠিক আছে
সো ওকে সো ডিসকাউন্ট পার্সেন্টেজ বুঝি পালে ঠিক আছে সো এটা আসলে মোৰ ডিসকাউন্ট পার্সেন্টেজ কেনেকৈ ওলোৱা যায় সাকসেসিভ ডিসকাউন্ট কি হয় সাপোজ সাকসেসিভ ডিসকাউন্টস মানে কেনেকৈ থাকে আপোনাৰ এটা পাৰ্টিকুলাৰ গুড আছে হেতুত কৈছে যে 10% ডিসকাউন্ট আপাৰ হেৰি ফালৰ পৰা দিয়া হৈছে দোকানৰ ফালৰ পৰা দিয়া হৈছে প্লাস আমি 10% ডিসকাউন্ট দিছো বিকজ ফেষ্টিভেল ইজ কামিং বা আপোনালোকে বহুত আইটেমস কিনিছে দ্যাটস ওয়াই উই আৰ গিভিং নাও 10% ডিসকাউন্ট তো হেতু কি হয় সাকসেসিভ ডিসকাউন্ট হয় সাপোজ মোৰ এটা বস্তু আছে যে মোৰ এটা মই প্ৰডাক্ট কিনিলো যাৰ প্ৰাইস আছিল x rupees ঠিক আছে তেওঁলোকলে there is a 10% discount on this product okay there is a 10% discount on this product so 10% discount হলে কি হ'ব প্ৰথমতে মই প্ৰডাক্টৰ 10% উলাব লাগিব okay so 10% কেনে গলা 100 10 by 100 into x is equal to 1 by 10 okay so মোৰ এইটো হৈ গল 10% of that product so hey product to new price kiman hoy jabo new price jabo x minus 1 by 10x okay so etu hoy jabo yate thakil 10 etu hoy jabo 9x by 10 rupees okay so this will be the new price of that product okay now again ki koise jitu apnalokor jitu etia discount hol ei particular discount to ami aru 5% discount dibo khujiso due to the festive offer okay discount not in this x or not in that particular x okay enuka no hoy je total 10% or 5% mili 15% discount hoy gese hetu case hobo pare but etu case to successive discount case to hetu no hoy okay so edu case ki koise je already 10% dia ase aru jitu ako jitu amount hol he amount to ami kiman dim he amount to ami 5% of discount dim to he amount to 5% of discount মানে কি হ'ব মোৰ যেটো এটি n amount হ'ব n amount of 5% discount দিম so মই n into 5 by 100 কৰিলে n or 5% পাই যাম ৰাইট তো মোৰ n2 মানে কিমান হৈ যাব n2 মানে হৈ যাব n minus এটো 5% of n ওকে এটো মোৰ কিমান হৈ যাব এটো n কমন আহিলে 1 minus 1 by 20 5 by 100 মানে কিমান হ'ব 1 by 20 হ'ব আপোনালোকৰ n to এটা তলত থাকিল 20 minus 1 এটো হৈ গল 19 by 20 okay so what is n into 90 by 20 মানে কি হ'ব এটো 19 by 20 into n হৈ যাব আপোনালোকৰ 9x by 10 okay 9x by 10 so finally price বস্তুটোৰ price কিমান হৈ গল finally বস্তুটো 19 into 9 কিমান হ'ব 9 9 ja 81 18 okay 7 this okay wait okay. So this will be the price of that item so ami এই বস্তুটো মাল্টিপ্লাই কৰি দিলে কি পাই যাম সেই আইটেমটোৰ প্ৰাইস পাই যাম ওকে সো হেতুকে কোৱা হয় আমাৰ সাকসেসিভ ডিসকাউন্ট এটাৰ পাছত আন এটা ডিসকাউন্ট হাটো so important relation যেতিয়া sp is greater than cp হয় then বস্তুটো কি হয় profit হয় যেতিয়া sp is less than cp হয় then বস্তুটো loss হয় when sp is equal to cp there is no profit no loss okay okay ha profit or loss of multiple items amar enuka question thakibo pare apnalok exam je a person buys two beds bed a or bed b okay dukhon bed kinise on the first bed sorry a person sells two beds ejon dukani ase teo dukhon bed sell korise okay a person sells two beds on the first bed he earns a profit of 20% he prothom bed khonot 200 tokar 20% or লাভ হল দেওর ঠিক আছে সেকেন্ড বেড খনত কি হল 10% or লস হল ওকে তেও এটা ওভারঅল নেট লস বা নেট লাভ তো লাগে ওকে তো হেতু কারণে কি করা হয় হেতু কারণে এনুকা ন হয় যে 20 আৰু 20 পৰা মই 10% মাইনাস কৰি দিল লাইক 10% নো নহব হেতু বিকজ দুখন বেটৰ
কিনা দামটো বেলেগ বেলেগ হ'ব পাৰে, কষ্ট প্ৰাইচটো বেলেগ বেলেগ হ'ব পাৰে, সেল প্ৰাইচটো বেলেগ বেলেগ হ'ব পাৰে। সো এখন বেটৰ সেল প্ৰাইচতকে কিমানখিনি টকাৰ তেওঁ লাভ হ'ল পইখনৰ, সো কি কৰা হয় টোটেল সিপি ইজিক্যাল টু মানে টোটেল কিমানখিনি দামত তেওঁ কিনি আনিছিল। ওকে, টোটেল সিপি ইজিক্যাল টু দুখন বেটৰ C1 প্লাস C2। ওকে, আৰু টোটেল এসপি মানে কি হয় দুখন বেট তেওঁ কিমান টকাত বেচিলে, S1 আৰু SP2। ওকে, সো ওভাৰঅল প্ৰফিট আৰু লছটো হ'ল টোটেল এসপি মাইনাস টোটেল সিপি। ওকে, তাৰ ওপৰত বেস কৰি কিনে আমি পার্সেন্টেজ ওভারঅল পার্সেন্টেজ প্রফিট বা লসটো ওলাও। ঠিক আছে, সো মই যেটো কলো যে যেনেকে আমি এপ্রোচ কৰিম কোৱেশ্চন বিলাক, আমি কি কৰিম অলৱেজ এটাই ইউজ কৰিম ফৰ্মুলা, হেতু কি আইদাৰ প্ৰফিট আৰু লছৰ কাৰণে আমি SP মাইনাস CP বাই CP ইনটু 100 কৰিম। যদি আমাৰ আনসাৰটো পজিটিভ আহি আছে দ্যাট মিন্স আমাৰ প্ৰফিট হৈছে। ওকে, বিকজ SP2 গ্ৰেটাৰ দেন CP হ'ব। আৰু যদি SP মাইনাস CP নেগেটিভ আহি আছে দ্যাট মিন্স আমাৰ কি হৈছে লছ হৈছে। ওকে, সো হেতু এটা ইউজ কৰিম আমি যিকোনো প্ৰকাৰৰ কুৱেশ্চনত অকল হেতু ইউজ কৰিম, আমি বেলেগ ফৰ্মুলা ইউজ নকৰো। ওকে ৰাইট, ঠিক আছে। ওকে ফাইন, ঠিক আছে। Margin concept, quick trick. Profit percentage equal to SP minus CP upon 100. Okay, it is where keep identify CP and SP first. Okay, so you key tips always identify CP and SP first. CP and SP bottom silo. Okay, so questions go. Edit ki say MN sells his share for rupees 720. He incurs a loss of 25%. To gain 25%, for how much should he sell it? Okay, ফার্স্টতে এটা বস্তু চাই লওক যে দোকানী এজন আছে। ওকে, তাৰ সেলিং প্ৰাইস হ'ল rupees 720 দিয়া আছে। ওকে, হি ইনকাৰ্স এ লছ অফ 25%। তেওঁ কিমানখিনি লছ হ'ল 25%। তো মই CP নাজানো, তেওঁ কিমানত বেচিলে নাজানো, বাট মই লছ পাৰ্চেন্টেজটো জানো। মই কৈছো যে লছ পাৰ্চেন্টেজ ইজ ইকুৱেল টু অলৱেজ ইউজ কৰিব SP minus CP by CP into 100, আৰু আমি বেলেগ ফৰ্মুলা ইউজ নকৰো বুলি কৈছো মই। ওকে, অকল এটো ইউজ কৰিম। এতিয়া আমি লছ পাৰ্চেন্টেজটো কৈছো লছ অফ 25% না, সো মাইনাস 25% ইউজ কৰো। ওকে, লছ হৈছে নেগেটিভ দিও। দেন SP মানে কিমান আমাৰ SP মানে 720 minus CP by CP into 100. ওকে, SP minus CP by CP into 100. ওকে, সো এটো হৈ গল। ইয়াৰ পৰা আমি কেনেকে CP ৰ ভ্যালুটো ক্যালকুলেট কৰিম, ইজি হয়। ওকে, ইয়াৰ পৰা -25 100 টু এটো সাইডে মাল্টিপ্লাইড হৈছে, ৰাইট সাইডে আহিলে ডিনোমিনেটৰত গুচি যাব, আৰু 720 minus CP। ওকে, 720 minus CP আৰু এটো সাইডে মাল্টিপ্লাই CP হৈ যাব আহিলে। ঠিক আছে, এটো কটা গলে 1/4 হৈ যাব। ঠিক আছে, তো minus CP is equal to 4 to head side গলে multiply হৈ যাব 720 into 4, 720 into 4 কিমান হয় চাই লও, 2880. Okay, and 4 is multiplied with CP also. A 4 to CP ৰ লগতো multiply হ'ব, so minus of 4 CP. Okay, minus of 4 CP. So the CP to এটো side আহি যায় তেনেহলে plus 4 CP হৈ যাব, 4 CP minus CP is equal to 2880. Okay, 2880. তেনেহলে কিমান হৈ যাব 3 CP is equal to হৈ যাব 2880. Okay, so CP will be equals to what? CP will be equals to 28880 divided by 3. 2880 divided by 3 কিমান হ'ব? 3 9s are 27, right? 3 6s are 18, 960. কি হৈছে তেও কস্ট প্ৰাইস আছিল 960 rupees, মই পালো এটো পাই গলো। তেও মানে এখন চেয়াৰ কি কৰিছে 960 rupeesত কিনি কিনে 720 rupeesত বিকি দিছে, তো obviously লস হৈছে। ওকে, সো আমি এখিনি পাই গলো। সো মই যেটো কৈছো যি কোনো কোৱেশ্চন হক ফৰ্মুলা এটো ইউজ কৰিম, তাৰ বাহিৰে বেলেগ ইউজ নকৰো। লস পার্সেন্ট
লছ পাৰ্চেন্ট হোৱাৰ কাৰণে আগত -25% লিখিছো ওকে জাস্ট সেইটো বস্তু মনত ৰাখিব +25% লিখিলে এইটো প্ৰফিট বুজাব সেইটো ভুল হৈ যাব পাৰে ওকে সেইটো চাই ল'ব ভুল হৈ যাবই মানে যাব পাৰে নহয় ভুল হ'বই okay so for how much he should sell it এতিয়া মোক কৈছে যে প্ৰফিট হ'ব লাগিলে এতিয়া যদি এটো মই কষ্ট প্ৰাইস পালো কৈছে যে কিমানখিনি সেল প্ৰাইসত তেও বিকিলে তেও 25% প্ৰফিট হ'ব তেও কিমানখিনি কষ্ট প্ৰাইসত বিকিলে তেও 25% অফ প্ৰফিট হ'ব ওকে সো এটো চাও যে তেও কষ্ট প্ৰাইস আছিল 960 rupees ওকে তো ইমানখিনি দামত অবজেক্টটো কিনিছিলে 960 rupees তে বস্তুটো কিনিছিলে মোক এতিয়া হইছে যে কিমানখিনি সেল প্ৰাইস হ'ব লাগে সো দ্যাট he will get a profit of 25% তো মই এটা কি লিখিম সেম ফর্মুলা লিখিম এইবাৰ প্রফিট বুলি লিখিম প্রফিট পার্সেন্টেজ ইজ ইকুয়াল টু কি লিখিম profit percentage is equal to SP minus CP by CP into 100 SP minus CP by CP into 100 তো profit percentage to কিমান হ'ব লাগে 25% এতিয়া কি হ'ব পজিটিভ হ'ব ওকে পজিটিভ হ'ব তো কি হৈ গ'ল এটো মোৰ SP minus CP CP is 960 তলত মোৰ CP is 960 into 100 okay so ঠিক আছে মোৰ এটো আহি গ'ল 25 100 to মোৰ এটো সাইডে আহি গ'লে ডিনোমিনেটৰত আহি যাব বিকজ এটো সাইডে মাল্টিপ্লাই হৈছে এটো ডিভিজন হৈ যাব আৰু 960 to আহি গ'লে মোৰ ইয়াতে ওপৰ আহি যাব ওকে তো এটো হৈছে SP minus 960 okay fine so 100 আৰু 25 কাটা গলে 1/4 4 এ 96 ক কাটা গলে 4 2 যা 8 4 4 যা 16 0 240 so SP will be equals to 240 plus 960 240 plus 960 so SP will be equals to 1200 okay so if he sells the item at a price of 1200 rupees teo tene hole ki hole 25% profit hole okay 1200 to buji pale question to first order question se teo loss kiman hoise 25% or that's why we are using -25% okay then আমি পালু যে তেও বস্তুটো কিনিছিলে 960 rupees দেখো যে তেও কিমানখিনি rupeesত বেচিব লাগিছিলে so that he will get a profit of 25% so আমি কি কৰিলো আকৌ নতুন SP ললো এটো ওকে এটো SP2 বুলি মানিলো ওকে so SP2 মানে কি হ'ব যে SP2 CP by CP ওকে ঠিক আছে তো 25% নৰ কাৰণে লগালো এনে প্লাস ৰাখিছো because of profit ওকে got it ঠিক আছে next question হলা next question to কি কৈছে the ratio of cost price to the selling price is 4:5 find the profit percentage the ratio of cost price to selling price ratio of cost price to selling price is 4:5 ধৰিলো মোৰ cost price to হল মোৰ 4x rupees আৰু sell price to হল মোৰ 5x rupees okay the ratio of cost price to the selling price is 4:5 okay এটা সব profit percentage মানে কি হয় profit percentage মানে হয় মোৰ একদম সিম্পল হয় profit percentage মানে হ'ব মোৰ SP minus CP into 100% by তলত CP তো SP কিমান 5x CP কিমান 4x ইয়াতে থাকিব 4x into 100 okay so এটো কিমান হ'ব 5x minus 4x it will be x 5x পৰা 4x গলে x এটো হৈ গল 4x into 100 I guess x আৰু x কাটা যাব ওপৰত 1 থাকিব এটো 100% আছে ন এটো 4 আৰু 100% কাটা গলে 25% okay so profit percentage কিমান হ'ব 25% okay বুজিলে ঠিক আছে এটো টু সিম্পল আছে 25% right if a person sells a sari for rupees 5200 making a profit of 30% find the cost price of the sari same use korim profit percent hoise to profit percentage is equal to SP minus CP by CP into 100 okay that is 30% of profit hoise that will be SP mane ki hobo mur SP mane hobo mur sales a sari for rupees 5200 right so di mur sari kon sell korise to 5200 to hobo mur SP minus making a profit to cost price to lagabu cost price to yate rakhisu okay simply so ki hobo mur simply mur ki hobo
100 will come in denominator, 100 will come in denominator, right? CP মোৰ ইয়ালৈ আহি যাব, CP multiply হৈ যাব, আৰু ইয়াতে মোৰ থাকিল 5200 minus of CP. Okay, এইটো কাটা গ'ল 0, so এইটো কিমান হৈ গ'ল this, এইটো সাইডে আহিল, CP টো এইটো সাইডে আহি গ'লে কিমান হ'ব 3/10 CP plus of CP 5200. So 10 by এইটো তলৰ denominator equal 10, এইটো 3 CP plus এইটো কিমান হৈ যাব আপোনাৰ 10 or 10 13 CP. Okay, 13 CP is equal to 5200. So CP will be equals to কিমান হ'ব 5200 into 10 by 13. I guess 13 into 4 is equal 52 হয়, right? So এইটো হৈ গ'ল 400 into 10 4000. কি কৈছে তেও 4000 rupeesত তেও কিনিছিলে হাৰিখন, যেতিয়া তেও 5200 rupeesত বিকিলে বস্তুটো তেও প্ৰফিট কিমান হয়, দেন প্ৰফিট পাৰ্চেন্টেজ হৈছে 30%. ওকে, সো এনো কাপোৰ দোকানী বিলাকত বহুত লাভ ন, বহুত লাভ কৰে তেওঁলোকে 30% কে আৰু বেছি লাভ কৰে, ঠিক আছে. A cheater manipulates his weighing machine so that it shows 1 kg for only 970 grams. What is the profit percentage? Okay, তেও এজন চিটাৰ আছে, তেও ম্যানিপুলেট কৰে মানে, ঠিক আছে, যে 1 kg দেখাই দিয়ে for 970 grams. এটা বস্তু এটা চাও, যদি যিকোনো বস্তু এটা প্রাইস হয়, যে সাপোজ মই ধৰি ললো প্রাইসটো হল তেও হ'ব লাগে, প্রাইসটো কিমান, যে প্রাইসটো 1 kg 1000 rupees. ওকে, বাট 1 kg 1000 হ'ব লাগে, বাট তেও 1 kg কিমান দিয়ে 970. তো আলটিমেটলি তেও কিমান খিনি কম দিয়ে হেতু মোৰ ডিপেন্ড কৰিব. ওকে, so এটো 1 kg equal to 1000 grams, 1 kg equal to 1000 grams. so তেও কিমান খিনি ম্যানিপুলেট কৰে প্রফিট পার্সেন্টেজ তেও, তো প্রফিট পার্সেন্টেজ কিমান খিনি হ'ব, প্রফিট পার্সেন্টেজ হ'ব তেও 1000 minus 970 by 970 into 100. This would be his profit percentage. So it kiman hobo 1000 minus 970 by 970 into 100. This would be his profit percentage. Profit percentage kiman hoy jabo apunar 970 পৰা 30, 970 into 100, right? It will kata gol to 100 into 300 by 97. Okay, 300 by 97%, option D. Okay, 300 by 97%. ঠিক আছে, এখানে এটার প্রফিট পার্সেন্টেজ। ওকে, সো নেক্সট কোয়েশ্চন এটা হোক, Ajay incurs a loss of 20% by selling a vase for rupees 2880. At what price should he sell to get a profit of 20%? So এটো কি কৈছে, এজন মানুহ আছে, তেও কি কৰিছে, এটা যিকোনো এটা প্ৰডাক্ট আছে সেল কৰিছে, সেল কৰাতে তেও লস কিমান পলে 20% অৰ লস হল. ওকে, তেও 2880 rupeesত সেল কৰিছিলে, সো লস হল মানে কি হয়, তেও কিবা এটা কস্ট প্রাইস আছিলে, কস্ট প্রাইসটো এই প্রাইস কে ডাঙৰ, যিখিনি বস্তু দিয়া আছে সেইখিনি মাইন্ডত ভাবিব লাগিব যে তেও 20% লস হল. ওকে, মানে 2880 rupeesত কে তেও বেছিত বিকিব লাগিছিলে, ঠিক আছে, তেও মানে বেছি rupeesত কিনিছে, তেও হোৱাট প্ৰাইসত কি তেও প্ৰাইসত বেছিব লাগিছিল, সো দে 20% প্ৰফিট. ওকে, যদি 20% লস হৈছে তেও, তো আমি কি লিখিম, লস পার্সেন্টেজ is equal to SP minus CP by CP into 100. মই এতিয়ালে এই ফৰ্মুলাটো বাহিৰে বেলেগ ফৰ্মুলা ইউজ কৰা নাই, ৰাইট? সো the loss percentage, loss of 20% মানে minus 20%. ওকে, তো কি কৈছে, সেল কৰিছে এটা বস্তু 2880 rupees. তো মই আলটিমেটলি কস্ট প্রাইস উলাব লাগিব যে তেও কিমান কিনি টকাত বস্তুটো কিনিছিলে, যেতেও 20% লস হল. ওকে, সো এটা কিমান হ'ব, minus 20 by 100%, এটা হৈ গল 2880 minus CP by CP হৈ গল এটো. ওকে, সো এটো কাটা গল 1/5 হৈ গল, ঠিক আছে, 1/5 হ'ল, এটো সাইডে মাইনাস অফ CP আহি গল, নেগেটিভ সাইডটো আগত আছিলে, মাইনাস অফ CP is equal to 5 times 2880 minus 5 times CP.
okay 5 times cp so minus আছে এটো সাইডে হে গলে হৈ যাব 4 times cp হৈ যাব কিয় minus cp plus 5 plus 5 cp 4 cp হৈ যাব 4 cp is equal to 5 into 2880 ইয়াৰ পৰা cp equal to কিমান হৈ যাব 5 into 2880 divided by 4 so এটো কিমান হৈ যাব 5 into 2800 যদি মই 4 এৰা কাটো এটো হৈ যাব 7 it is 2 it is 0 720 into 5 so 720 into 5 কিমান হৈ যাব আপোনাৰ 720 into 5 হৈ যাব আপোনাৰ 0 720 into 5 কিমান হৈ যাব 0 0 3600 okay 725 in 720 into 5 হৈ যাব মোৰ cp3 যদি তেও 3600 বস্তুটো কিনিছিলে ঠিক আছে 3600 ত তেও বস্তুটো কিনিছিলে আৰু 2880 rupees তেও যেহেতু বেছি দিলে that's why তেও এটা লস হল for 20% okay এতিয়া মোক কৈছে যে তেও কিমান খিনি প্ৰাইসত বেচিলে তেও 20% ৰ প্ৰফিট হ'ব okay এতিয়া চাও মোৰ তেও কিমান খিনি স্পিড বেচিব লাগিব so that he got a profit of 20% okay মোৰ cp আছে 3600 তে কিনিছে okay same use কৰক profit percentage is equal to কি হ'ব sp minus cp by cp into 100 right sp minus cp by cp into 100 তেনেহলে profit percentage কিমান লাগে 20% of profit লাগে right sp মানে কিমান হয় sp মানে মই নাজানো cp মানে কিমান হ'ব 3600 আৰু তলত কিমান হ'ব 3600 into 100% okay এটা কিমান হৈ যাব 20 into 100 to এটো সাইডে আহিলে তলত গুছি যাব রাইট আৰু 100 to এটো সাইডে আহিলে তলত গুছি যাব 3600 to ওপৰত গুছি যাব equal to sp minus 3600 right 0000 কাটা so 36 into 2 মানে হৈ যাব 720 plus 720 plus 3600 is equal to sp so eto sp2 হৈ যাব মোৰ 0 to 4320 okay if he sells the object at 4320 he will earn a profit of 20% okay 4320 option A 4320 যদি হি বস্তুটো বিকি দিয়ে he will get a profit of 20% right ঠিক আছে okay বুজি পালে এবাৰ চাই লও বস্তুটো okay what will be the selling price if the cost price is rupees 120 and gain is 35% what will be the sale price okay একো নহয় একে সেম কোৱেশ্চন হয় cost price দিয়া আছে আৰু সলিউশনত কি দিয়া আছে সেল প্ৰাইস উলিয়াব লাগে আমাক cost price দিয়া আছে rupees 120 gain percent মানে কি profit percentage দিয়া আছে profit percentage is equal to 35% right so edu কি হৈ যাব profit percentage is equal to হৈ যাব more profit percentage will be equals to more sp minus cp by cp into 100 okay so profit percentage is 35% so sp মই নাজানো cp মোৰ 120 edu 120 into 100 right so 35 by 100 35 by 100 into 120 is equal to sp minus 120 okay so 0 and 0 getting cancel 12 or logot 2 carry 6 this will be 5 and 5 and this could be 7 okay 6 7s are 42 plus 120 is equal to sp okay this would be selling price so this is the value kiman hoy gole to 160 so selling price to kiman hoy gol 162 rupees okay eku nai eru same formula ta bare bare use kori asu belek formula nai amar etu chapter okay eta formula gote bilak question just value bilak put korile hol nijor jagat profit hole plus loss hole minus ekdom simple hobo এটাও কোৱেশ্চন মানে আপোনালোকে নোৱাৰাকে নাথাকে সব কোৱেশ্চন সলভ হৈ যাব okay profit or loss a boy incurs a loss
buy 5% selling a book for rupees 1000. At what price should the book be sold to earn a profit of 5%? Okay, it is same question. Same question. এইবিলাক question কৰি আছো তেতিয়াৰ পৰা আমি কি হ'ব বুকখনতেও 5% লছ হ'ল 5% লছ মানে -5 লিখিব পাৰো SP - CP by CP into 100. okay কৈছে যে তেওঁ বুকখন কিমানত বিকিলে 1000 rupeesত বিকিলে so -5 divided by 100 into CP etu side ahi gole etu go 1000 minus CP right so etu hoi gole kata kati gole 1 by 20 CP to etu side ahi gole CP minus 1 by 20 CP is equal to 1000 okay chalo 20 gol etu hoi gol more 20 minus 1 19 CP 19 CP is equal to 1000 okay so CP would be what 1000 into 20 by 19 so this would be my CP okay silo paper okay 100 is 100 to denominator ahi gol then CP to more ahi gol multiply ho gol then 1000 minus CP ho gol okay so 5 by 100 I can write at minus 1 by 20 so CP to side ahi gol plus hobo CP minus 1 by 20 CP ঠিক আছে ডিনোমিনেটৰ হৈ গল দেন LCM ললো মোৰ হৈ গল LCM 20 20 CP minus 1 CP হৈ গল মোৰ 19 CP right ইয়াতে মই LCM ললো 20 so 20 CP minus 1 CP হৈ গল মোৰ 19 CP is equal to 1000 this CP হৈ গল কিমান 1000 into 20 by 19 so 1000 into 20 by 19 মানে 20000 by 19 হৈ গল মোৰ CP so এইখিনি প্ৰাইসত যদি তেও বিকিলে হয় বস্তুটো তেও প্ৰফিট পালে হয় 5% sorry মানে এইখিনি প্ৰাইসতে বস্তুটো কিনিছিলে ওকে সো এতিয়া মোৰ 5% প্ৰফিট লাগে 20000 divided by 19 তো কস্ট প্ৰাইস কিমান দাও 20000 divided by 19 okay তো সেল প্ৰাইস কিমান হ'ব লাগিব so that he earns a profit of 5% so ইটোৱে মোৰ কোৱেশ্চন আছিল so profit percentage will be equals to SP minus CP by CP into 100 okay SP minus CP so 5% is equal to SP. SP kiman hobo lagibo je teo biki die e hobo 20000 by 19 or it is about 20000 by 19 into 100 okay so 5 by 100 is equal to 5 by 100% into 20000 by 19 is equal to SP minus 20000 by 19 okay হৈ গল তেনেহলে কি হ'ব 100 এডু এডু লক কাটা কাটি গলে 5 2 যা 10 এটো 200 into 5 এটো হৈ গল 1000 by 19 ঠিক আছে আৰু এটো এটো সাইডে হলে প্লাস 20000 by 19 is equal to SP 20000 by 19 is equal to SP so ইয়াৰ পৰা মই কি পালো 21000 by 19 is equal to SP so 21000 by 19 কিমান হয় so 21000 by 19 ক্যালকুলেট কৰ কিমান হ'ব Oh, 1105 okay এটো কিমান হ'ব 1105 so 1105.26 rupees so 1105.26 rupees যদি তো বিকিলে হয় তেনেহলে এটোটা 1105.25 rupees যদি তো বিকিব then he will get a profit percentage of 5% okay got it ঠিক আছে basically if the selling price of 12 pence is equal to
So if the selling price of 12 pence is equal to the cost price of 18 pence, find the profit percentage. Okay. First ধৰি ললো মোৰ পেন্সৰ selling price SP হয় আৰু cost price to CP হয় per pen. Okay. এটা পেনৰ selling price SP, এটা পেনৰ cost price হ'ল CP. Okay. If the selling price of 12 pens, 12 টা পেনক যেটো sell কৰি কিনে যেটো price পাও is equal to the cost price of 18 pen, 18 into CP. Okay. Find a profit percentage. Okay. তো এতিয়া মই কি চাম SP আৰু CP ৰ মাজত ৰিলেচনটো চাম ওকে SP আৰু CP ৰ মাজত মই ৰিলেচনটো চাম যদি মই গোটেইটা কিহত লিখিব ট্ৰাই কৰো CP তে লিখিব ট্ৰাই কৰো সো SP will be equals to 18/12 into CP ওকে 18/12 into CP হলো কাটাকাটি কৰিলে 2 ৰে কাটিলে 6 2 ৰে কাটিলে সৰি 6 ৰে কাটিলে 2 6 ৰে কাটিলে 3 that is 3/2 CP ওকে SP মানে এতিয়া মই কি কৰিম profit percentage ৰ কাৰণে so profit percentage is equal to কি হ'ব SP minus CP by CP into 100 so what is SP SP হৈ গল মোৰ 3/2 CP minus of CP divided by CP into 100 okay so CP মই কমন ললো 3/2 minus 1 হ'ব 3/2 minus 1 হলে 1/2 তলত আহি গল CP into 100 okay so CP getting cancel 1/2 into 100 কিমান হৈ যাব 50% okay এটো 3/2 CP minus CP কৰিলু ন এটা মই CP কমন ললো CP কমন লৈ 3/2 minus 1 কৰিছো তেতিয়া হলে মই 1/2 পাইছো এটো কনফিউজ নহব দে চাই লব এবাৰ okay so 50% ঠিক আছে okay next question a shopkeeper sells goods at cost price but uses a faulty meter which weighs 950 only 950 grams find the profit percentage to shopkeeper কি কৰে sell কৰে goods at a cost price to sell কৰে but কি কৰে uses a faulty meter which weighs 950 grams okay so profit percentage to কিমান হ'ব তো profit percentage to কেনেকৈ উলাম যেটো faulty meter হ'ব right 1000 gram to ইহতে ডিটেক্ট কৰিব from 950 rupees okay so 950 into 100 so a2 কি হৈ গল profit percentage হৈ যাব okay 1000 minus 950 by 950 to 1000 minus 950 কিমান হয় 50 it will 950 into 100 0 is getting cancelled with 0 okay so 95 আৰু 5 95 ক যদি মই 5 ৰে কাটো কিমান বাৰ যাব 10 times it will 10 times okay so it 100 by 19 100 by 19% got it 100 by 19% কিমান হ'ব এটো 100 by 19% কি কৰিব লাগিব যেটো faulty meter হয় 1000 minus 950 by 950 into 100% so 950 গ্ৰামৰ পৰা হে আমি উলাম ন জামাৰ কিমান পাৰ্সেন্ট প্ৰফিট হৈছে কিমান পাৰ্সেন্ট প্ৰফিট হোৱা নাই ওকে সো 950 গ্ৰামৰ লগত ৰিলেট কৰি কিনে আমি প্ৰফিট পাৰ্সেন্টেজ টো উলাই দিও ৰাইট 950 গ্ৰামৰ লগত আমি ৰিলেট কৰি কিনে আমি কি উলাই দিও প্ৰফিট পাৰ্সেন্টেজ টো উলাই দিও ৰাইট সো আই হোপ যথেষ্টখিনি কোৱেশ্চনস আপোনালোকে বুজি পাইছে ওকে আমি ফৰ্মুলা বেলেগ ফৰ্মুলা ইউজ কৰা নাই এটা সেম ফৰ্মুলা ইউজ কৰি কিনে কৰি গৈ আছো ৰাইট আৰু কিছুমান মোৰ এডভান্স লেভেলছৰ কোৱেশ্চনস আহিব বেছি অলপ হায়াৰ টাফ লেভেলৰ কোৱেশ্চনস আহিব অন দ্য নেক্সট ক্লাস ওকে সো আজি আৰু কিটামান কোৱেশ্চন কৰো দেন আমি সেশনটো আজিৰ ৰেপ আপ কৰিম আৰু নেক্সট ক্লাসটো এতিয়া আপোনালোকৰ কেতিয়া হয় আফটাৰ 1 জানুৱাৰীৰ পৰাই হ'ব পাৰো সো কালিটো ক্লাसेस নাই সো কালি আৰু পৰহি ক্লাसेस নাথাকে সো আফটাৰ 1 জানুৱাৰীৰ পৰা কেতিয়া কন্টিনিউ কৰো আপোনালোকক আমি জনাই দিম ওকে ঠিক আছে সো এটো আছিল আপোনালোকৰ
প্ৰফিট আৰু লছৰ পাৰ্ট 1 ঠিক আছে সো নেক্সট পাৰ্টত আৰু আমি কিছুমান ভাল আৰু কিছুমান কোৱেশ্চনছ কৰিম ঠিক আছে আৰু দুটা কোৱেশ্চনছ কৰোঁ কৈছে A buys a motorcycle for rupees 25,000 and decide to sell it a profit of 7% selling price okay price মানে কি cost price কিনিছে কিনাৰ প্ৰাইসটো হল 25,000 ঠিক আছে decide to sell profit percentage তেও কিমান লাগে 7% profit লাগে okay তো selling price তো কিমান দিছে তো এটোটো আৰামসে হৈ যাব না কি হয় আমাৰ profit percentage equal to selling price minus cost price by cost price into 100 so the profit percentage equals 7% right so what is my selling price মই নাজানো cost price হল মোৰ 25,000 তো এটো হৈ গল তলত মোৰ cost price equal 25,000 into 100 okay so এটো মোৰ কিমান হৈ যাব 7 upon 100 into 25,000 7 into 100 into 25,000 is equal to SP minus 25,000 right এতে 100 to কি আছে right side এ আছে তো numerator থাকা quantity denominator আহি যাব okay then 25,000 to আছে denominator মানে divide হৈছিলে তো এটো আহি যাব multiply হৈ okay 0 কাটি দিলো এটো তো 250 into 7 0 1750 okay 700 35 5 3 7 4 7 to the 14 14 plus 3 17 okay so plus to 25,000 plus 25,000 is equal to kiman hobo SP so SP to kiman hoy gol etia SP2 hoy gol more 26,750 so he sells the object at 26,750 rupees okay it is 26,750 okay 26,750 okay got it ठीक है so option B is correct okay so last question kori mera okay then after I mean next class the cost price of 12 pence is equal to the sale price of 8 pence find the gain percentage so mu cost price loa eta penor okay CP aru sale price loa per penor SP kose ki cost price of 12 pence 12 ta penor cost price equal to car hoy 8 pence or selling price or equal hoy SP equal to moi jodi gute khini bostu in terms of cost price e likhibo khoju then mu SP value to kiman hobo SP value to hoy jabo mur SP will be equals to 12 by 8 of CP okay 12 by 8 of CP so for it will be 4 and for it will be 2 and for it will be 3 okay 3 by 2 CP so profit percentage is equal to gain percentage is equal to profit percentage is equal to more hoy gol SP minus CP by CP into 100 right ine more SP mane ki mane SP mane moi janu in terms of CP 3 by 2 CP minus of CP by CP into 100 okay ya pura 3 by 2 CP minus CP mane ki man hobo CP ki jodi moi common lo etu hobo 3 by 2 minus 1 tolot ahi gol mo CP into 100 okay kiman hoy gol mo CP into tolot ahi gol mo 3 by 2 minus 1 divided by CP into 100 right etu hoy gol mo profit percentage ঠিক আছে তো মোৰ কিমান হৈ যাব CP into 3 by 2 minus 1 মানে কিমান হয় যদি 3 by 2 minus 1 হয় তেতিয়া হলে 1 by 2 হয় LCM লৈ কিনে কৰি চাব পাৰে আৰু যদি ডাইৰেক্ট দেখিছে ডাইৰেক্ট কৰি দিব CP getting cancel 1 by 2 into 100 so 100 by 2 হৈ যাব 100 by 2 হৈ যাব মোৰ 50% okay 100 by 2 হৈ যাব 50% ঠিক আছে 100 by 2 হৈ যাব 50% ঠিক আছে so I hope everyone understand বুজি পালে আৰু thank you for attending this class okay on the next class আমাৰ যেটো upcoming class হ'ব তাতে আমি আৰু অলপ profit and loss
suppose define questions বিলাক কৰিম okay যিবিলাক questionsত like দুটা তিনিটা quantity থাকে এটাতকে বেছি quantity আছে তো overall profit আৰু overall loss টো দিছে যেনেকে suppose দুটা quantity আছে এজন shopkeeper দুটা quantity sell কৰিলে first quantity তেও 10% profit হ'ল then second quantity 20% loss হ'ল okay তো overall profit আৰু loss টো কেনেকৈ ওলোৱা হয় okay thank you have a good day আৰু happy new year for 2026 upcoming years আপোনালোকৰ যাতে ভাল হয় আৰু I wish সকলোকে এক্সাম ভালকে দিয়ে আৰু ভাল স্কোৰ কৰিব পাৰে okay ঠিক আছে আৰু যিমান হয় কষ্ট কৰক যিমান হয় ট্ৰাই কৰক ঠিক আছে ৰিজাল্টটো পাছৰ কথা নিজৰ এফৰ্টটো মেইন কিমান এফৰ্ট দিছে দ্যাটস ইম্পৰ্টেন্ট okay thank you have a good day